নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোকে চাই আছে ইনফৰ্মেটিভ আছাম আকৌ এটা নতুন ভিডিঅ' লৈ মই আপোনালোকক আজি আগবঢ়াব বিচাৰিছোঁ আই পি এলৰ আটাইতকৈ ষ্ট্ৰং টিম চি এছ কে চেন্নাই ছুপাৰ কিং এইবাৰ চেন্নাই ছুপাৰ কিং দলটো কেনেকুৱা ধৰণৰনো হ'ব মই তাকে আপোনালোকৰ আগত আলোচনা কৰিম আমি দেখিবলৈ পাইছোঁ ঋতুৰাজ গাইকুৱাৰ লাষ্ট ইয়েৰ কেপটেইন আছিলে আৰু এইবাৰো ঋতুৰাজ গাইকোৱাড হৈছে চি এছ কে টিমৰ কেপ্টেইন দুই নম্বৰত আই থিংক মানে মই যিটো মানে কওঁ মই যিটো ভাবিছোঁ ডেভিন কনৱে থাকিব তিনি নম্বৰত ৰচিন ৰবীন্দ্ৰ থাকিব যিজন নিউজিলেণ্ডৰ প্লেয়াৰ হয় সাংঘাটিক এজন বলাৰো হয় বলাৰ মানে তেখেতে স্পিন বল কৰে আৰু বেটাৰ হিচাপে বহুত ভাল বেটিং কৰে বহুত মজা বেটিং কৰে নিউজিলেণ্ডৰ টীম হৈ তেখেতে খেলে চেম্পিয়ন ট্ৰফিত ভাল প্ৰদৰ্শন কৰিছিলে তাৰপিছত আছে ৰাহুল ত্ৰিপাঠী তেওঁ এজন ভাল বেটাৰ হয় ভাল ধুনীয়া খেলে শুভম ডুবে শুভম ডুবেই স্পিন বলো খেলে তেওঁ আৰু লেফ্ট হেণ্ড বেট কৰে বঢ়িয়া খেলে ভাল খেলে তাৰপিছত আছে ৰবীন্দ্ৰ জাদেজা ৰবীন্দ্ৰ জাদেজা সদায় থাকিবই চি এছ কে টীমত তেওঁ এজন সাংঘাতিক বলাৰ হয় আৰু সাংঘাতিক বেটাৰো হয় তেখেতে মানে মেটচখন হয়তো জিকাই দিব পাৰে মানে তেনেকুৱা ধৰণৰ পৰিস্থিতিত তেখেতে মানে খেলটো খেলে যদি মেটছখন যদি হৰাৰ ফালে গৈ থাকে তেখেত যদি কেনেবাকৈ বেটিং কৰিবলৈ আহে তেখেতে হয়তো খেলখন জিকাই দিব পাৰে তেনেকুৱা ধৰণৰ মানে মুহূৰ্ত তেওঁলোকে ক্ৰিয়েট কৰিব পাৰে ৰবীন্দ্ৰ জাদেজাৰ আৰু এইবাৰ চেম্পিয়ন ট্ৰফিত আপোনালোকে দেখিলে একেবাৰে শেষ ফাইনেলটো ফাইনেলখন কোনে জিকালে ৰবীন্দ্ৰ জাদেজাৰে একেবাৰে শেষৰ ফ'ৰটো মাৰি ৰবীন্দ্ৰ জাদেজাৰে সেই চেম্পিয়ন ট্ৰফী জিকালে তাৰপিছত আছে আমাৰ মহেন্দ্ৰ সিং ধোনী তেখেতৰ কথা একচুৱেলি মই ক'বই নালাগে সকলোৱে জানে যে ধোনী কেনেকুৱা ধৰণৰ খেলুৱৈ মানে কেনেকুৱা এজন ধৰণৰ এজন ক্ৰিকেটাৰ মানে তেখেত ব্যক্তিগত হিচাপে বহুত এজন ভাল মানুহ আৰু ক্ৰিকেটাৰ হিচাপে তেখেত মানে তেখেতৰ এক্সপেৰিয়েঞ্চ বহুত আছে তেখেত যেতিয়া ইণ্ডিয়া টীমত কেপটেইন হিচাপে আহিলে তেতিয়া দুহেজাৰ সাত চনত তেখেতে ৱৰ্ল্ড কাপ জিকাইছিলে টি টুৱেণ্টি ৱৰ্ল্ড কাপ জিকালে দুহেজাৰ এঘাৰ চনত অ' ডি আই জিকালে ৱৰ্ল্ড কাপ দুহেজাৰ আকৌ থাৰ্টিন মানে দুহেজাৰ তেৰ চনত আকৌ তেখেতে চেম্পিয়ন ট্ৰফী জিকালে মানে তেখেতৰ অৰিহণা বহুত আছে ইণ্ডিয়ান টীমত যিটো আমি কৈ শেক কৰিব নোৱাৰোঁ তেখেত মানে এজন বেষ্ট উইকেট কিপাৰো হয় প্লাছ তেখেতে এজন বেষ্ট ফিনিচাৰ হিচাপে মানে পৰিগণিত হয় আৰু তেখেত যদি প্ৰথমত যদি যায় প্ৰথমত গ'লেও কিন্তু অ'পেনাৰ হিচাপে গ'লেও তেখেতে কিন্তু ভালদৰে খেলিব বুলি মোৰ আশা আছে কিন্তু তেখেতে মানে ছয় সাত নম্বৰত তেখেতে বেটিং কৰিবলৈ আহে যিটো সময়ত মেটচখনত মানে ধৰি লওক যদি জটিল পৰিস্থিতি যদি আহি পৰিছে সমস্যা যদি আহে তেতিয়া মহেন্দ্ৰ সিং ধোনী আহে আৰু আহি পেলাই ছিক্সাৰ কোবাই খেলখন জিকায় আৰু বহুত আমি এনেকুৱা চি এছ কে বহুত খেল আমি চাইছোঁ মহেন্দ্ৰ সিং ধোনীয়ে বহুত খেল জিকাই আছে তাৰপিছত আহিলে আৰ আশ্বিন মানে ৰবিচন্দ্ৰ আশ্বিন ৰবিচন্দ্ৰ আশ্বিন এইবাৰ চি এছ কে টীমত আকৌ ঘূৰি আহিল তেখেতে প্ৰথমতে মানে লাষ্ট ইয়েৰ লাষ্ট ইয়েৰ তেখেতে খেলিছিলে ৰাজস্থান ৰয়েলছৰ হৈ খেলিছিলে তেখেতে ভাল প্ৰদৰ্শন কৰিছিলে তেখেত এজন ভাল স্পিনাৰ হয় আৰু চি এছ কেৰ ফালৰ পৰা তেখেতে এতিয়া খেলিবৰ কাৰণে সুবিধা পাইছে কিন্তু এইটো বহুত এটা ভাল খবৰ যে চি এছ কে তেওঁক আকৌ ৰিটেইন কৰিছে তেখেতক কিনিছে আশ্বিন বেটিঙৰ ফালৰ পৰাও তেখেতে ভাল প্ৰদৰ্শন কৰে আৰু বলিঙৰ ফালৰ পৰাতো তেখেতে মানে ধুনীয়া প্ৰদৰ্শন কৰেই চ' চি এছ কে এতিয়া আমি চাবলৈ গ'লে আঠজন আঠজনলৈকে মানে তেখেতৰ বেটিং আছেই বেটিং আঠজনলৈকে আছে তেখেতৰ মানে বেটিং অৰ্ডাৰটো বহুত দীঘলীয়া বুলি ক'ব লাগিব কিয়নো ঋতুৰাজ গাইকুৱ অ'পেনাৰ মজা বৰিয়া তাৰপিছত দেৱীন কনৱে ৰচীন ৰবীন্দ্ৰ ৰাহুল ত্ৰিপাঠী শিৱম ডুবৈ শিৱম ডুবেই ছিক্স ছিক্স কোবাই থাকেহি ৰবীন্দ্ৰ জাদেজা ঠিক আছে এম এছ ধোনী আৰা অশ্বিন তাৰপিছত এতিয়া আমি বলাৰৰ বিষয়ে কওঁ যিবিলাক যিটো মানে হিট বলাৰ পেষ্ট বলাৰ বোলে বুলি ক'লে পাথি ৰাণা পাথি ৰাণা ভালেই বলিং কৰে ইমানো বেয়া বলিং নকৰে আমি তেখেতৰ বলিং চাইছোঁ আমি চাইছিলোঁ যে পাথিৰাণাই লাষ্ট যেনেকৈ ভালদৰে বল প্ৰদৰ্শন কৰিছিলে তাৰপিছত আছে খলিল আহমদ খলিল আহমদ ভালেই ভালেই খেলে তাৰপিছত আছে একেবাৰে শেষৰজন নুৰ আহমদ এয়া হৈছে প্লেইং ইলেভেন মোৰ ফালৰ পৰা মই কৈছোঁ নাজানো চি এছ কে টিমে কেনেকৈ তেওঁলোকক খেলায় কিন্তু মই আপোনালোকৰ পৰা কমেণ্টত আশা কৰিম যে কেনেকুৱা লাগিছে চি এছ কে টীমটো এইবাৰ চি এছ কে টীম জিকিব নে হাৰিব প্লে' অফত যাব নে নাযায় কেনেকুৱা ধৰণৰ গতি কৰিব আপোনালোকে কিন্তু কমেণ্টত জনাবলৈ নাপাহৰিব আৰু আপোনালোকে চাই থাকিব ইনফৰ্মেটিভ আছাম ধন্যবাদ